স্বাগতম জানাইছো। আমাৰ যুৱ বাহিনী অসম এটি সামাজিক সাংস্কৃতিক সংগঠন, নিচেই এইটো নতুন সংগঠন। আমাৰ এই সংগঠনটো জন্ম দিয়া যোৱা এমাহ হৈছে। আমি সামাজিক দায়বদ্ধতাৰে সমাজত কিছু ভাল কাম কৰাৰ উদ্দেশ্যে আমাৰ বিভিন্ন জেগাৰ পৰা বিভিন্ন বন্ধুসকল আহি এই সংগঠনটোত জড়িত হৈছেহি। আমি সমাজত আমাৰ সকলোৰে কিবাকিবি দায়বদ্ধতা আছেই। কোনোবাই হয়তো চাকৰি কৰি আছে, কোনোবাই ব্যৱসায় কৰি আছে, কোনোবাই প্ৰফেচাৰ, কোনোবাই ইঞ্জিনিয়াৰ, কোনোবাই ডক্টৰ, সকলো নিজৰ নিজৰ প্ৰফেচনত আছে। তাৰ লগতে যে আমাক এটা আমাৰ এটা যে সামাজিক দায়বদ্ধতা আছে, সমাজখনৰ প্ৰতি যে আমাৰ এটা দায়বদ্ধতা আছে, সেই বস্তুটো আমি আগুৱাই লৈ যাবলৈ প্ৰতিজন যিমান পাৰোঁ প্ৰতিজন ব্যক্তিৰ তাত, প্ৰতিজন ধৰক সৰু ল'ৰা ছোৱালীবোৰ উঠি আহিছে তেওঁলোককো এটা ধৰক চেন্সিটাইজেশ্যন এৱাৰনেছ কৰাৰ কাৰণে আমাৰ এই সংগঠনটো আমি জন্ম দিয়া হৈছে। প্ৰধান উদ্দেশ্যটো হৈছে আমি দৰিদ্ৰসকলৰ কাৰণে আমি কাম কৰা। সেই উদ্দেশ্যেই আমি বিভিন্ন আমাৰ কৰ্মপন্থা আমি হাতত লৈছোঁ। তাৰ ফলস্বৰূপে আমি প্ৰথমতে আমি আমাৰ এটা বিনামূলীয়া স্বাস্থ্য শিবিৰ, আমাৰ এই অমাৱস্য মেলা 22-23 তাৰিখৰ পৰা আৰম্ভ হ'ব, তাত আমি বিনামূলীয়া স্বাস্থ্য শিবিৰ এটা আমি তাত আমি পাতিম। মানে তাত কি হৈছে, ভক্তসকল বহুত দূৰৰ পৰা আহে। আমি যোৱাবাৰ লক্ষ্য কৰিছোঁ স্বাস্থ্য বিষয়ত মানে ভক্তসকল ইমান দূৰৰ পৰা আহে আৰু তলৰ পৰা ওপৰলৈকে খোজকাঢ়িব লাগে। তেওঁলোকে বিভিন্ন সমস্যাত ভোগে, কাৰোবাৰ জ্বৰ হয়, কাৰোবাৰ আপোনাৰ ডিহাইড্ৰেশ্যনত ভোগে, কাৰোবাৰ ভৰিৰ বিষ, কাৰোবাৰ আপোনাৰ পেটৰ বিষ, কাৰোবাৰ মূৰৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে সমস্যাত ভোগে। গতিকে আমি যুৱ বাহিনী অসমৰ পৰা সেইটো প্ৰথম পদক্ষেপ যে এই ভক্তপ্ৰাণ ৰাজসকলক, কামাখ্যা মন্দিৰত যিসকল আহিব অমৃতসৰ মেলাত, তেওঁসকলক যেন উপযুক্ত এটা আমাৰ শিবিৰৰ থ্ৰুৱেদি তেওঁলোকক এটা উপযুক্ত আমি ট্ৰিটমেণ্ট দিব পাৰোঁ বিনামূলীয়া, তাৰ এইটো আমাৰ প্ৰথম উদ্দেশ্য। তাৰপাছত ধৰক আমাৰ পৰ্যায়ক্ৰমে আমাৰ বিভিন্ন কাৰ্যসূচী আছে। আমি লক্ষ্য কৰিছোঁ যে আমাৰ অসমত কেঞ্চাৰ পেচেণ্ট সকলোতকৈ বেছি, কেঞ্চাৰটো আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন বিশেষকৈ অসমত আমাৰ খুব বেছি। গতিকে আমি ভাবিছোঁ যে আমাৰ ডিব্ৰুগড় কেঞ্চাৰ ইনষ্টিটিউট, তাত যদি আমি বিনামূলীয়া যোনসকল যিসকল আমাৰ গাৰ্জেন আহে, অভিভাৱক আহে, তেওঁসকলক যদি আমি বিনামূলীয়া খাদ্য আমি যোগান ধৰিব পাৰোঁ নেকি, আমি বিভিন্নজনৰ লগত তেওঁৰ উদ্দেশ্যে আমি যোগাযোগ কৰিছোঁ, তেওঁলোকৰ পৰা আমি সঁহাৰি পাইছোঁ। মানে বস্তুবোৰ কি হৈছে, আমি যেতিয়া আগবাঢ়ি গৈছোঁ মানুহখিনি সঁহাৰি জনাইছে, সঁহাৰি নজনোৱা নহয়। তাকে আমি উপলব্ধি কৰিছোঁ যে মানুহৰ ধৰক কৰা কিবা এটা সমাজৰ প্ৰতি কৰাৰ মানে ইচ্ছা এটা আছে, হয়তো কোনোবাই স্কোপ পোৱা নাই বা কাৰোবাৰ মন আছে, কোনোবাই এপ্ৰ'চ কৰা নাই, সেইটো হ'ব পাৰে। কিন্তু ধৰক সেইটো আমি আমাৰ কাৰ্যক্ৰমত আছে যে আমি বিনামূলীয়া তাত খাদ্যৰ যোগান ধৰাটো এটা আমাৰ নেক্সট আমাৰ প্ৰগ্ৰেমত আছে। তাৰোপৰি ধৰক আমাৰ অতিকৈ গুৰুত্ব আমি কিছুমান আমি পদক্ষেপ ল'ম, যেনে ধৰক আমাৰ সমাজত এতিয়া আমি দেখিছোঁ যে আমাৰ ল'ৰা ছোৱালীবোৰ ডাঙৰ হৈ যায়, ডাঙৰ হৈ যোৱাৰ লগে লগে বিয়া বাৰু কৰাৰ লগে লগে আমাৰ কি হয়, বাপেক মাকৰ প্ৰতি আমাৰ দেউতা মাহঁত বুঢ়া হৈ যায়, তেওঁলোকৰ প্ৰতি এটা অনিচ্ছা অৱহেলিতা এটা আমাৰ মনত হেৰি কৰি উঠিছে। এইটো অসমীয়া সমাজত আগতে নাছিলে, নতুনকৈ এইটো সৃষ্টি হৈছে। গতিকে সেইটো আমাৰ এটা উদ্দেশ্য। ধৰক যিসকল আমাৰ ল'ৰা ছোৱালীয়ে, যিসকল তেওঁলোকে মাক বাপেকক বা হেৰিক বোৱাৰীয়েক হওক, জোঁৱায়েক হওক, নাতিনীয়েক হওক, যোনেই নহওক, মাক বাপেকক যদি প্ৰপাৰ ট্ৰিটমেণ্ট নলয়, সেইসকলৰ সতে মানে কি আমি ধৰক মানে বাই ল আমি ব্যৱস্থা ল'ম, আৰু সেই মাক বাপেকসকলক আমি কি ধৰণে আমি তেওঁলোকক সংস্থাপন দিব পাৰোঁ, কি হওক কি ধৰণে আমি ছেফগাৰ্ড দিব পাৰোঁ, সেইটো আমাৰ কাৰ্যক্ৰমত আছে। নেক্সট ফোৰ্থত হৈছে আমাৰ ড্ৰাগছৰ ভয়াৱহতা গোটেই অসমখনত। এতিয়া আপুনি চাবলৈ গ'লে আপুনি মানে ভাৰতত হয়তো ছেকেণ্ড বা থাৰ্ড লাৰ্জেষ্ট ষ্টেট হ'ব অসমত, য'ত ড্ৰাগছৰ প্ৰচলনটো অতিকৈ বেছি হয়। গতিকে এই ড্ৰাগছৰ প্ৰচলনটো আমি ধৰক আমি চৰকাৰকো আমি আহ্বান জনাম, যিসকল চৰকাৰৰ মুৰব্বী আছে বা যিসকল এই ডিপাৰ্টমেণ্টটোৱে ধৰক এইবোৰৰ লগত লাগি আছে, সেইসকলক আমি অনুৰোধ জনাম যে আপোনালোকে এই বস্তুটো গুৰিতে এই বস্তুটো শেষ কৰক, নহ'লে আজি হয়তো অলপ পইচাৰ কাৰণে কোনোবা হেৰিয়ে ছাপৰ্ট দি আছে, কিন্তু কাইলৈ পৰহিলৈ কি হ'ব, তেওঁলোকৰ ঘৰৰে, তেওঁলোকৰ জীয়েক, তেওঁলোকৰ পুতেক, তেওঁলোকৰ সম্বন্ধীয় এইবোৰক ইয়াৰ গ্ৰাহক পৰিব। গতিকে আমাৰ বিশেষ অনুৰোধ যে তেওঁলোকলৈ যে এই বস্তুবোৰ ষ্টাৰ্ট হওঁতেই এইটো খতম কৰক। আৰু আমাৰ এটা পদক্ষেপ থাকিব যুৱ বাহিনী অসমৰ পৰা,
ধরক এই ড্রাগস ঘাটিব আমি নিজে পরিদর্শন করি। তার উপরি আমি যখন ধরক ড্রাগস বা হেরি হওয়া ব্যক্তি আছে আমি অ্যাওয়ারনেস এটা আমি আমি করব লাগবে, ধরো কেন তারপর মুক্ত থাকি পড়ে ড্রাগস লোক তার বাইরে কি আছে জীবনত, মানে কিনা কারবার হয়তো খেলি ভাল পায়, কোনোবাই হয়তো কারবার কালচারের প্রতি ইন্টারেস্ট আছে, কিনা কিনা বয়স কিনা বিষয়ত ইন্টারেস্ট থাকবেই লাগবে। এই সকল যুবক যুবতীক আমি কেন তারপর উলাই আনি একটা ভাল সংস্থাপন দিব পারো, ভাল একটা হেরিলে শিবিরলে আমি লাব পড়ো, তারপর আমি প্রচেষ্টা থাকবে। নেক্সট ধরো তেমন সামাজিক আমার বহুতখিন থাকবে, ব্লাড ডোনেশন ক্যাম্প আমি করি পর্যায়ক্রমে, আমি ধরক এই হেরিব আমার একটিভিটিজব করে যাব। আর তারতে সেই কারণে ধরো আমার আমি যুব বাহিনীপা আমি আপনার তথা রাইজরপা আমি সঁহারি বিচার, আমার খুব টাকা পয়সা আমার নালে, মরাল সাপোর্ট আমার থাকলেও আমি বহুখিন আমি ভাবো যে আমার সংগঠন আগুয়াই যাব পারি। আর ইয়াত আমার ধরো সংগঠন বহুত এক্সপিরিয়েন্স আমার ইয়াত ব্যক্তি ইয়াত আমার সংযুক্ত হয়েছে, বিভিন্ন ধরনের কালচারেল সাইডের হোক, পলিটিক্যালি হোক, মেডিকেল সাইডের হোক, ইঞ্জিনিয়ারিং লেভেলের হোক, আপনার লেখক লেখিকা হোক, বহুখিন আমার মাজত আহি সংযোগ হয়েছেহি। আর আমার এমাহ হয়েছে সংগঠন, আমি আসলে যে এমাহর ভিতর আমার নাই কমা 400 মেম্বার্স আমার বর্তমান, আমি আজি আজি ডেটত আমার 400 মেম্বার্স আমি হেরি দিছ সক্ষম হয়েছ, গতি এই হয় পদক্ষেপ তো চক। এটা ড্রাগসর ব্যবহার সকল যখন ব্যবহার করে আছে সেই সকল প্রশাসনে নজনা নহল, সেই সকল ক্ষতি হয়েছে, মানে কি এই এই বস্তু এটা আমি দেখি যে আপনার স্কুলে স্কুলে আপনার হয় একটা জেনারেশন গঠন করব কারণে এটা একটা পদক্ষেপ, এই পদক্ষেপট আপনার না জানো এই অকল মানে কি ইয়ারে মানে বাহিরের কিনা চক্রান্ত আছে সেইটো হব পারে, বাহিরের দেশেও একটা চক্রান্ত থাকবে পারে, কারণ যেহেতু ধরো বিভিন্ন ক্ষেত্রে লালীব মানে খুব একটিভ আগুয়াই যায়, গতি খনত আপনার এটা সব পাঞ্জাব পাঞ্জাবত কেন একটা প্রচলন, তারপরে ধরো ধরেছে এই আপনি এই মানে রেকর্ড অন রেকর্ড আছে আপনার এইব, গতি এই লালীব কেন তারপর উলিয়াই আনব পারি, কেন ইয়ার হেরি মানে এই বস্তুব বেয়া যে এই বস্তুব করব না, সেই স্কুল লেভেলের শিক্ষা দিব লাগবে। হয় সেইটাই কল যে স্কুলত অভিভাবক তথা মানে শিক্ষক শিক্ষয়িত্রী সরকার সকলোরে এই মানে একটা দায়িত্ব আছে যে স্কুললে গেছে লো আসে নাই সময় স্কুল মানে পড়ছে নাই লোটর গই তার কি করেছে, এই গোটেব বস্তু আগর দিনে আগর নিচিনা মানে এতিয়া দিন নহয়, আগতে ধরক স্কুললে যায় স্কুলের টিচারজনেও গম পায় এই কার ঘর লড়া কার ছি কেটা বাজাত উলাইছে কেটা বাজাত হেরি হয়েছে, আগর সেই পরিবেশ নাই আজিকালি ধরো সেই পরিবেশ সেই তেন সামাজিক বস্তুবরে আমি এটা গড় দিব লাগবে। তো গার্জেন সজাগ হব হল, গার্জেন সজাগ হব হল ওচরে পাজরে আমার গার্ডেনব কি হল সব আমার আমার আজিকালি আমি মেটেরিয়েলিস্টিক, বাপেক ওলাই যায় অফিসলে মাক ওলাই যায় অফিসলে নিজের সন্তান আমি চকু দিব লাগে সময় নাপাও, ধরক আমি গধূলি সুমাইছি সি কি করেছে কি নাই সি কিনা রুমটোর ভিতর সুমাই নয় সি কি খাইছে কি নাই কি মোবাইলত চাইছে কি ফেসবুক চাইছে কি ল্যাপটপ করেছে সেটা আমার হেরি নাই, আমি খালি সুবিধা মার্কস কি পালে লড়াতে মার্কস কি পাইছে আমার সেই গুরুত্ব, যে পরীক্ষা দিয়ার যে বাবা তোমার কি পরীক্ষা আসলে আজি যারা সায়েন্স আসে আজি ইংলিশ আসলে মার্কস তুমি কি ক্রেডিট করলে, আমার আমার মেইন প্রশ্ন হয়েছে সেইটা যদি লড়াতে কেন ধরো লগর লড়া চাই ভি মার্কস আনিছে নে কিনা করে আনিছে নে মুখস্থ করে কেন কি আনিছে সেটা আমার উদ্দেশ্য নয়, যে আমার মার্কস কি পাইছো তারপরে যে আমি এই লড়াছিব যে এই লড়াছিল সেইকারণে কিন্তু যে সরেপা সামাজিক দায়বদ্ধতা আমি শিকাবলে হয়। আগত স্কুলবিল আপনার সাফাই অভিযান একটা আসে সাফাই মন্ত্রী থাকে স্কুলবিল আজিকালি সেই নাই, মহানগরী বলে নহয় আপনি রিজাল্ট আপনার আগতক এটা রিজাল্টর পার্সেন্টেজ উত্তীর্ণ হারট বাড়িছে বাড়িছে হয়, কিন্তু এটা আপনার আমি যেমানে দেখি ধরক আগর যিনি মানুষ আসে যিনি জ্ঞান আসে যিনি ধরো টেকনিক্যালি জ্ঞান আসে বা যিনি ইনভেনশন আসে আমার নতুন প্রজন্ম এটা আমিও আমি ধরো একটা লেভেল আমি যাবগে পড়া নাই, আজি দিনত সব যিনি আবিষ্কার হল আগতেই হল তারপর নতুন আবিষ্কার আজি প্রজন্ম আমি করবা নাই একু করবা নাই, হয়তো আমি কোনো সাবজেক্ট 100 আনিছো 10টা সাবজেক্ট 100 আনিছো আমার ধরো সেই বিষয়ত আমার হেরি নাই,
সমাজৰ প্ৰতি দায়বদ্ধতা নাই। আমি সৰুৰ পৰা শিকাব লাগিব যে পঢ়াৰ উপৰি ধৰক নিজৰ জীৱনৰ চাকৰি কৰা বা ব্যৱসায় কৰা যি ধৰণৰ হওক সেইবোৰ ওপৰত যে সমাজৰ এটা দায়বদ্ধতা আছে, সৰুৰ পৰা ল'ৰা ছোৱালীবোৰ শিকাব লাগিব চাফাই অভিযান বা সৰু সুৰা কাম এইবোৰ যে কৰিব লাগে হেৰি কৰিব লাগে কৰিব লাগে। সৰুৰ পৰা যেতিয়া তাহাঁতক আমি ডেভেলপ কৰিম দেখিব সেই ল'ৰাটো বা সেই ছোৱালীজনে কেতিয়াও মানে তেওঁ কলেজত বা স্কুলত বা কলেজত গৈ বেয়া বস্তুৰ ওপৰত তেওঁ ধাউতি নাখায়, কাৰণ তেওঁ সদায় মাইণ্ডছেটত এটা বস্তু থাকে সেইটো সদায় ক্ৰিয়া কৰে। আৰু প্ৰত্যেকজন ব্যক্তি আজি চাওকচোন আমি 10 টকা আমি ধৰক দিনটোত আমি 500 টকা কমাইছোঁ, কোনোবাই 300 টকা কমাইছে, 200 টকা কমাইছে, এইটো আমাৰ দায়িত্ব এটা। ধৰক তাৰে আমি এটা 1% 100 টকা এটা আমি ধৰক সমাজৰ কাৰণে আমি খৰচ কৰিব পাৰোঁ, কিন্তু আমাৰ দায়িত্ব সেইটো হৈ এনেকুৱা হৈ গৈছে। আমি ল'ৰা ছোৱালীকে শিকাইছোঁ যে 100 টকাটো 100 টকাটোৱে মোৰ, আমি কাকো নিদিওঁ সেইটো। আৰু আপুনি একদম ফেক্ট এইটো, আপুনি নিজৰ ঘৰখন বা নিজৰ হেৰিটো দেখিলে আপুনি গম পাব প্ৰত্যেকে যদি নিজৰ দুৱাৰমুখটো চাফা কৰি ৰাখে গোটেই গুৱাহাটীখনেই চাফা হৈ যাব। প্ৰত্যেকখন যদি মানুহে প্ৰত্যেকখন দোকানে যদি আমি নিজৰ খালী দুৱাৰমুখটো আমি 2.5 ফুট 3 ফুট নিজৰ দোকানৰ হেৰিটোত 2.5 ফুট বা 3 ফুট আছে, সেই 2.5 ফুট 3 ফুট আমি যদি ডেইলি ঝাৰু দি ডেইলি পৰিষ্কাৰ কৰি ৰাখোঁ গোটেই গুৱাহাটীখনে চাফা হৈ যাব। নাই নাই সেইটোতো ডাঙৰ কথা হৈছে, আমাৰ মানে কি এৱাৰনেছবোৰ নাই, এৱাৰনেছবোৰ আমাৰ কমি গৈছে। আমি ধৰক খাই আমি পাৰিলে আমি নিজৰ ঘৰখন নিজৰ আমি বেডৰুমটোৰ বাহিৰে আমি য'তে ত'তে পেলাওঁ নিজৰ ঘৰখনৰ বাহিৰে, বাকী আমি ঘৰৰ পৰা ওলাই যোৱাৰ লগে লগে মানে গোটেই আমাৰ দুনিয়াখনে আমাৰ ডাষ্টবিন নিচিনা হৈ যায়। আমি মানে য'তে ত'তে আমি আপুনি ঘৰত চাব আপুনি গৈ পেলাই তামোলৰ পিকৰ পৰা আদি কৰি প্ৰথমতে মানে গোটেইখন আপোনাৰ আমি নাইকিয়া কৰোঁ। তো সেইবোৰ এটা সামাজিক দায়বদ্ধতাতে পৰে। চাওঁ লাহে লাহে যদি সেইবোৰতো আমি কিবা পদক্ষেপ ল'ব পাৰোঁ কোনোবা সংস্থাৰ লগত এক হৈ। বিহুৱা কেঞ্চাৰ ইনষ্টিটিউট এতিয়া ধৰক তেওঁলোকক যিখিনি নহয় এতিয়া ধৰক যিখিনি পেচেণ্ট আছে সেইখনক সেইসকলক চৰকাৰে খাদ্য যোগান ধৰে, পেচেণ্টসকলৰ কাৰণে সেই ব্যৱস্থাটো আছে। কিন্তু যিসকল অভিভাৱক আহে তেওঁলোকৰ অৱস্থাটো খুবেই বেয়া, খুব মানে আপোনাৰ দুখ লগা অৱস্থা হৈ যায় তেওঁলোকৰ। তেওঁলোকৰ টকা নাথাকে, আমি ধৰক টকা পইচা দি তেওঁলোকক হেৰি কৰিব নোৱাৰোঁ, কিন্তু চিকিৎসা আমি হয়তো টকা পইচা দি তেওঁলোকক মানে প্ৰথম অৱস্থা সহায় কৰিব নোৱাৰিব পাৰোঁ। কিন্তু ধৰক যিখিনি পেচেণ্ট আহে তেওঁলোকক যদি আমি দিনৰ খোৱাটো আমি এটা আমি ফ্ৰী তেওঁলোকক যোগান ধৰিব পাৰোঁ, বিনামূল্যে খোৱাটো আমি যোগান ধৰিব পাৰোঁ, সেইটো আমি ভাবোঁ যে অলপমান হ'লেও তেওঁলোকক এটা সকাহ পাব যে গোটেই পেচেণ্টৰ লগত দিনভৰ দৌৰি ফুৰে ক'ত খাম ক'ত নাখাম তেওঁলোকে এটা হেৰি নাপায়। গতিকে এই আমাৰ ধৰক আমি ভেনৰ থ্ৰেডি হওক বা আমি এটা আমি তাত চেণ্টাৰ প্লেচ কৰি হওক যদি আমি তেওঁলোকক যোগান ধৰিব পাৰোঁ অলপমান এসাজ খোৱাটোৱে হওক, আমি ভাবোঁ যে সেইটো অলপমান তেওঁলোকৰ এটা সকাহ পাব। আৰু এই পদ্ধতিৰে আমি ধৰক আৰু বিভিন্ন পদক্ষেপ আমি লৈ যাব পাৰিম আগলৈ। হয় কেঞ্চাৰ চাওক অসমটো আসামটো কেঞ্চাৰ জ'ন, কেঞ্চাৰটোৰ কাৰণে আমাৰ মানে ইনিচিয়েল লেভেলৰ পৰা কিছুমান বস্তু বন্ধ কৰিব লাগিব। নাই এইটো ফেক্ট, এইটো আপোনাৰ অকল মানে হেৰি বুলি নহয়, গুটখা এইবোৰ ধপাত আপোনাৰ তামোল পাণ এইবোৰ পৰাটো আপোনাৰ মানে কি এইবোৰ প্ৰথম মানে হেৰি কেঞ্চাৰৰ। তাৰ লগতে আমাৰ পলিউশ্যনটো আছেই, পলিউশ্যনৰ পৰা আমাৰ বহুতখিনি কেঞ্চাৰ হয়, আমাৰ পানীৰ পৰা হয় বহুতখিনি হেৰি আৰ্চেনিক আছে। গতিকে এই বস্তুবোৰ ধৰক চৰকাৰে পদক্ষেপ ল'ব লাগিব, কিন্তু ধৰক এতিয়া ধপাত হেৰি ধৰক অসমৰ ৰাজ্যৰ কাৰণে এইবোৰ আপোনাৰ এইবোৰক নিৰ্মূল একেবাৰে নিৰ্মূল কৰা হয়তো সম্ভৱপৰ নহ'ব, কিন্তু পৰ্যায়ক্ৰমে হয়তো চৰকাৰে যদি ব্যৱস্থা লয় এটা টাইমত মই ধৰক আমাৰ নতুন জেনেৰেশ্যনটোৱে যিখিনি জেনেৰেশ্যন পাৰ হৈ গ'লতো পাৰ হ'লেই, এতিয়া নতুন জেনেৰেশ্যন যিবোৰ ধৰক আহিছে তেওঁলোকে হয়তো এটা টাইমত এই বস্তুবোৰ নাখাব, আৰু তেতিয়াই হয়তো ছ'চাইটিৰ পৰা এই বস্তুবোৰ ধৰক ইৰেডিকেট হৈ যাব। যুটিও আছে আমাৰ প্ৰচাৰ সম্পাদকো আছে সম্পাদিকা, তেওঁলোকেও ক'ব সংগঠনটোকে কেনেকৈ আমি আগুৱাই লৈ যাম। হয়তো সংগঠনটো কেনেকৈ আগুৱাই লৈ যাম, সবৰে সহযোগ লাগিব প্ৰথম, আমাৰ ৰাইজৰ সহযোগ লাগিব পোনপ্ৰথমতে। ছাৰ দাদাই ক'লে এতিয়া যে আমি হেল্থ কেম্প এটা অনুষ্ঠান মানে পাতিব ওলাইছোঁ, হেল্থ কেম্পটো আমাৰ 22-23-24 আছিলে, 22-23-24 তাৰিখত তাত আমি বিনামূলীয়া চিকিৎসা শিবিৰ এটা আয়োজন কৰিছোঁ। তাত ডক্টৰ থাকিব, পেৰামেডিকেল ষ্টাফ থাকিব আমাৰ, তাত ধৰক যিখিনি ৰোগী আমাৰ অম্বুবাচী মেলালৈ আহিছে বাহিৰৰ পৰা তেওঁলোকৰ কিছুমান সৰু সৰু বুলি ক'লে মানে বৃহৎভাৱে মানে সেইখিনি অসুবিধা ভুগিছে, ধৰক ভুগিব পেটৰ বিষ মূৰৰ বিষ তেনেকুৱা আমি সৰু সৰু কিছুমান মেডিচিন আমি হেৰি কৰিম, তাত আমাৰ ডক্টৰ থাকিব, যিখিনি মানে ধৰক
প্ৰাথমিক চিকিৎসা বুলি যিখিনি কোৱা হয় প্ৰাথমিক চিকিৎসা সেইখিনি আমি তাত মানে উপলব্ধি কৰিম আৰু আমাৰ সাধ্য অনুসৰি যিহেতু বহুত দৰ্শকো বহুত বেছি হ'ব ভিৰো হ'ব সেই অনুপাতে তথাপিও তাৰ মাজেৰে আমি সহায় পাইছোঁ অলৰেডি আমি বহুতখিনি মানুহৰ পৰা সহায় পাইছোঁ গতিকে সেনেকৈ ভাবিছোঁ আগুৱাই যাম তাৰ নেক্সট আমাৰ হ'ব ডিব্ৰুগড় কেঞ্চাৰ ইনষ্টিটিউট দাদাই কৈছে গোটেইখিনি বুজাই পেলাই তাত এটা তাত আমি এটা খাদ্য শিবিৰ এটা মানে পাতিম বুলি ভাবিছোঁ বিনামূলীয়াকৈ তাত ধৰক যিখিনি পেচেণ্ট অলৰেডি ডিব্ৰুগড়ত আছে তেওঁলোকে পাই থাকে কিন্তু এডমিট হোৱাখিনি দেই কিন্তু এনেকুৱা পেচেণ্ট বহুত আছে ধৰক কেমো পেচেণ্ট আছে বাকী এডমিট হোৱা নাই ডেইলি চেকআপত গৈছে বা তেওঁলোকে তাত কেমো থেৰাপি লৈছে লগত তেওঁলোকৰ অভিভাৱকসকল আহিছে সেইখিনি মানুহক প্ৰথম টাৰ্গেট কৰিম কাৰণ তাৰে থকা মানুহখিনি অলৰেডি খোৱাখিনি পাব পেচেণ্টখিনিয়ে যিখিনি বাহিৰত থকা পেচেণ্ট আছে এডমিট হোৱা নাই তেখেতসকলক আমি বিনামূলীয়া খোৱা এটা যোগান ধৰিম বুলি ভাবিছোঁ আমি ইতিমধ্যে বহুত মানুহৰ পৰা সঁহাৰিও পাইছোঁ সেইখিনি ক্ষেত্ৰত তাৰ পিছৰ পৰ্যায়ত দীপজ্যোতিয়ে জানিব ভালকৈ তেখেতে কিছুমান প্লেনিং কৰিছে দাদায়ো কিছুমান প্লেনিং আপোনালোকক কৈছে সেই অনুপাতে আমি সেনেকৈ আগবাঢ়িম বুলি ভাবিছোঁ প্ৰথম কথা আপোনালোকৰ সহায় সহযোগ লাগিব আৰু আমাৰ ৰাইজৰো অসমবাসী ৰাইজৰো সহায় সহযোগ লাগিব সেইটো ক্ষেত্ৰত যিখিনি পদক্ষেপ লোৱা হৈছে ইতিমধ্যে আপোনালোকক জনালে আমাৰ সম্পাদক ডাঙৰীয়াই প্ৰথম অৱস্থাত আমি তেনেকৈ চিকিৎসা শিবিৰৰে আমি ৰাইজৰ মানুহলৈ যাম বুলি ভাবিছোঁ তাৰপিছত আজিকালি দেখা যায় গোটেই আমি যিবিলাক শাক পাচলি আমি খোৱাৰ বাবে ব্যৱহাৰ কৰোঁ সেইবিলাকতো চব যথেষ্ট পৰিমাণৰ ৰাসায়নিক দ্ৰব্য দি উৎপাদন কৰা হয় তাৰ বাবে যুৱ বাহিনী অসমে আমাৰ ল'ৰাবিলাকক যিবিলাক নিবনুৱা ল'ৰা আছে আমাৰ খেতিয়ক বা যিখিনি আছে বহুত ক্ষেত্ৰত আমি দেখা পাইছোঁ যে কিছুমান ঠাইত এনেকুৱা আছে মাটিবিলাক এনেই পৰি আছে তেওঁলোকৰ হাতত আচলতে চৰকাৰী সা সুবিধাখিনিও পৰা নাই আৰু তেওঁলোকৰ টকা পইচাৰো যথেষ্ট অভাৱ তেওঁলোকে ভালকৈ খেতিখিনি কৰিব পৰা নাই তেনেকুৱা অঞ্চলত আমি ইতিমধ্যে ছিলেকশ্যন কৰিছোঁ দৰং জিলাৰ এখন ঠাই আমি ছিলেকশ্যন কৰিছোঁ য'ত মানে আমাৰ থলুৱা অসমীয়া কৃষকে খেতি কৰি আছে কিন্তু তেওঁলোকে অৰ্থৰ অভাৱ আৰু চৰকাৰী সুবিধাৰ অভাৱত তেওঁলোকে বিশেষভাৱে আগবাঢ়িব পৰা নাই কেৱল নিজৰ খোৱাখিনি বনাই আছে তেওঁলোকে ইতিমধ্যে অৰ্গেনিক পদ্ধতিতে কৰে জৈৱিক পদ্ধতিতে কৰে তেওঁলোকক আমি যিমান পাৰোঁ অসম চৰকাৰৰ জৰিয়তে যিখিনি আমি কৃষি বিভাগৰ জৰিয়তে আমি লগ লাগি যিখিনি সা সুবিধা দিব পাৰোঁ প্লাছ যুৱ বাহিনী অসমৰ জৰিয়তে কিছুমান যদি আমি যুৱক নিয়োগ কৰিব পাৰোঁ তেনেকৈ পাচলি উৎপাদনৰ ক্ষেত্ৰতো আমি আগবাঢ়িম বুলি ভাবিছোঁ আৰু ৰাসায়নিক দ্ৰব্য থকা পাচলি খাই একচুৱেলি তেনেকুৱা ধৰণৰ বস্তুটো যথেষ্ট ধৰণৰ বেমাৰ আজাৰ হয় কেঞ্চাৰৰো কাৰক হয় সেইবিলাক আৰু তাৰপিছত মই আৰু এটা কথা ভাবোঁ যুৱ প্ৰজন্মক যথেষ্ট ক্ষতি কৰি আছে সুৰাই মদে কাৰণ আজি দেখা পাব আপোনাৰ যিমানবিলাক অপৰাধ সংঘটিত হয় বেছিভাগ সুৰাসক্ত অৱস্থাত হয় আজি যদি বিহাৰৰ চৰকাৰে যদি সুৰা নিষিদ্ধ কৰিব পাৰে হয়তো অসম চৰকাৰে কৰিব নোৱাৰাটো কোনো ধৰণৰ ডাঙৰ কথা নহ'ব বুলি ভাবোঁ ইতিমধ্যে সুৰা নিষিদ্ধকৰণৰ কাৰণে বিভিন্ন দল সংগঠনে আন্দোলনো কৰিছে আৰু যথেষ্ট ধৰণৰ তেওঁলোকে কাৰ্যসূচী লৈ আছে বিভিন্ন অসমত বিভিন্ন সংগঠনে তাৰ মাজত ভাবিছোঁ আমিও চৰকাৰলৈ এটা আবেদন জনাম যে অসমখন সুৰামুক্ত হিচাপত ৰাজ্য হিচাপত গঢ়ি তোলক তেতিয়া অন্ততঃ আমাৰ নৱপ্ৰজন্ম যেনেকৈ আজি ড্ৰাগছৰ প্ৰতি আসক্ত হৈ গৈছে ড্ৰাগছটোতো আপোনাৰ চোৱাং বেহাত চলি আছে কিন্তু আপোনাৰ দেখা পাইছোঁ যে কাঠফুলাৰ নিচিনা আমাৰ ৱাইন শ্বপবিলাক আহি গৈছে য'তে ত'তে ৱাইন শ্বপ গতিকে সেই বিষয়ে অসম চৰকাৰে এটা কঠোৰ পদক্ষেপ ল'ব লাগিব বুলি সেইটো আমি আহ্বান জনাম হয় আমি দেখিছোঁ তেনেকৈ আমি নিজেও প্ৰত্যক্ষ কৰিছোঁ পৰাপক্ষত কিছুমানক আমি বুজাইছোঁ যাক আমি চিনি পাওঁ সকলোকে আমি কোৱাটো সম্ভৱ নহয় এই ক্ষেত্ৰত আমি সজাগতা শিবিৰ নিশ্চয় পাতিম সজাগতা শিবিৰৰ বাবেও আমি চিন্তা কৰিছোঁ তাৰ বাবে অভিভাৱকসকলৰ কিছু সহযোগ লাগিব আৰু স্কুল কৰ্তৃপক্ষসকলৰ সহযোগ লাগিব আৰু বিশেষ কথা যে সুৰা বন্ধ কৰিব পাৰে চৰকাৰে তেওঁলোকে যদি সদিচ্ছা প্ৰকাশ কৰে অসমখন সুৰামুক্ত হ'ব এদিন যদি বিহাৰ চৰকাৰে পাইছে অসমে নোৱাৰা কোনো কাৰণ নাই ধন্যবাদ।